তামোলপুৰ জিলাৰ গুৰেশ্বৰস্থিত অগ্ৰণী শিক্ষানুষ্ঠান শংকৰদেৱ শিশু নিকেতনত প্ৰাক বসন্ত উৎসৱ উদযাপন। হেঁপাহৰ ৰঙালী বিহুৰ মাজত মাথো এটা দিন বাকী। তেনে সময়তে ৰঙালী বিহুটিক আদৰিবলৈ শংকৰদেৱ শিশু নিকেতন গুৰেশ্বৰত সমূহ ছাত্ৰ ছাত্ৰী আচাৰ্য ভাৰতীয়ে মিলি আজি এক বসন্ত উৎসৱ উদযাপন কৰে। কণ কণ ঢুলীয়া ছাত্ৰ ঢোলৰ চাপৰত গুমগুমালে নিকেতনৰ বাকৰি। এই অনুষ্ঠানতে ছাত্ৰীসকলে কঁকাল ঘূৰাই নাচিলে বিহু। প্ৰথমে মই সমূহ অসমবাসীলৈ শংকৰদেৱ শিশু নিকেতন গুৰেশ্বৰৰ তৰফৰ পৰা অসমৰ বাপতি সাহোন ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনাসকক আমি জনাবলৈ পাই সুখী হৈছোঁ যে শংকৰদেৱ শিশু নিকেতন গুৰেশ্বৰ এটি ৰাজহুৱা অনুষ্ঠান, আৰু এই অনুষ্ঠানত আমি সম্পূৰ্ণ ভাৰতীয় সংস্কৃতিৰ যি আধাৰ, সেই আধাৰৰ মাধ্যমত আমি শিক্ষা প্ৰদান কৰোঁ। গতিকে তাৰ লগত সংগতি ৰাখি আমাৰ অসমৰ যি ৰঙালী বিহু, সেই ৰঙালী বিহু উৎসৱৰ যি মানে ৰং ধেমালি, সেয়া আমি শংকৰদেৱৰ শিশু নিকেতন গুৰেশ্বৰত প্ৰতি বছৰে পালন কৰোঁ। এই বছৰো তাৰ ব্যতিক্ৰম নহয়। আমি এই বছৰ সৰু সৰু ল'ৰা ছোৱালীক লৈ এটা বিশেষভাৱে ৰঙালী বিহুৰ মানে প্ৰাক মুহূৰ্তত এটা আমি ৰঙালী উৎসৱ আমি ইয়াতে পালন কৰিছোঁ। সমূহ বিদ্যাৰ্থীয়ে ইয়াতে পাৰ্যমানে নিজৰ প্ৰতিভা দাঙি ধৰিবলৈ সক্ষম হৈছে। বিদ্যাৰ্থীসকলক আমি ভৱিষ্যতত তেওঁলোকৰ যাতে প্ৰতিগৰাকী বিদ্যাৰ্থীয়ে একো একোজন ভাল নৃত্য বা ভাল গায়ক গায়িকা হ'ব পাৰে তাৰ কামনা কৰি আমি ইয়াতে এটা বিশেষ অনুষ্ঠানৰ আয়োজন কৰোঁ, আৰু প্ৰতি বছৰে আমি এইদৰে অনুষ্ঠান পালন কৰি যাম। আৰু সদৌশেষত পুনৰবাৰ আমাৰ নিকেতনৰ সমূহ বিদ্যাৰ্থীৰ লগতে অসমবাসীক পুনৰবাৰ ৰঙালী বিহুৰ শুভেচ্ছা। উল্লেখযোগ্য যে সাংস্কৃতিক ক্ষেত্ৰত আগবঢ়া শংকৰদেৱ শিশু নিকেতনে ছাত্ৰ ছাত্ৰীক শৈক্ষিক দিশত আগুৱাই নিয়াৰ লগতে জাতীয় পৰম্পৰাসমূহৰ সৈতেও চিনাকি কৰি দিয়াৰ উদ্দেশ্যে এনেধৰণৰ কাৰ্যসূচী সময়ে সময়ে গ্ৰহণ কৰি আহিছে। শংকৰদেৱ শিশু নিকেতন গুৰেশ্বৰৰ তৰফৰ পৰা আমি সমূহ অসমবাসীলৈ ৰঙালী বিহুৰ বিশেষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এই ৰঙালী বিহুৰ লগত সংগতি ৰাখি শংকৰদেৱ শিশু নিকেতন গুৰেশ্বৰে প্ৰতিটো বৰ্ষতে প্ৰাক ৰঙালী বিহু সন্মিলন আমাৰ বিদ্যাৰ্থীসকলৰ জৰিয়তে উলহ মালহেৰে পালন কৰে, আৰু এই বৰ্ষতো আমি সকলোৰে সহযোগত প্ৰাক ৰঙালী বিহু সন্মিলন অনুষ্ঠিত কৰিছোঁ। ইয়াত আমাৰ বিদ্যাৰ্থীসকলে বিভিন্ন ধৰণৰ অনুষ্ঠান পৰিৱেশন কৰিছে ৰঙালী বিহুৰ লগত সংগতি ৰাখি, আৰু এই অনুষ্ঠানৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীসকলৰ কেনেদৰে প্ৰতিভা বিকাশ হ'ব পাৰে এই ক্ষেত্ৰত আমি লক্ষ্য ৰাখোঁ। আৰু নিকেতনৰ প্ৰতিটো অনুষ্ঠানতে আমাৰ বিদ্যাৰ্থীসকলে উন্নতমানৰ কাৰ্যসূচী ৰূপায়ণ কৰে, তাৰ বাবে আমাৰ বিদ্যাৰ্থীসকললৈ আমি ধন্যবাদ জনাইছোঁ। আঞ্চলিক ৰাইজেও এই নিকেতনখনলৈ বিভিন্ন অৰিহণা আগবঢ়াইছে আৰু আমাক সততে সহায় সহযোগ আগবঢ়ায়। এই মুহূৰ্তত নিকেতনৰ শুভাকাংক্ষী যিসকল আছে তেওঁলোককো আমাৰ ফালৰ পৰা অৰ্থাৎ শংকৰদেৱ শিশু নিকেতন গুৰেশ্বৰৰ তৰফৰ পৰা আমি ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি আশা ৰাখিছোঁ সকলোৰে সহযোগত শংকৰদেৱ শিশু নিকেতন গুৰেশ্বৰ এখন জাকত জিলিকা অনুষ্ঠিত অনুষ্ঠান হওক তাৰে আমি কামনা কৰিছোঁ, আৰু সকলোলৈকে পুনৰবাৰ আমাৰ ফালৰ পৰা ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। আজিৰ কাৰ্যসূচীত অভিভাৱক অভিভাৱিকাসকলো উপস্থিত থাকে। টেক্স ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।